Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেনলৈ। আজি আমি আসাম পুলিচ জেল অৰ্ডাৰৰ বাবে আৰু এটি ৰিভিজন ক্লাছ লৈ আনিছো। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। ফাৰ্স্ট কোৱেশ্চন, হু ৰট কাৰেঙৰ লিঙিৰি? কাৰেঙৰ লিঙিৰি কোনে ৰচনা কৰিছিল? দা কাৰেক্ট আনসাৰ ইজ অপশন বি জ্যোতিপ্ৰসাদ আগৰৱালা। কাৰেঙৰ লিঙিৰি জ্যোতিপ্ৰসাদ আগৰৱালা দেৱে ৰচনা কৰিছিল। নেক্সট কোৱেশ্চন, which is the first Assamese film to be screened outside country? দেশৰ বাহিৰত প্ৰদৰ্শিত প্ৰথম অসমীয়া চলচ্চিত্ৰ কি? The correct answer is option C পুবেৰুণ। আৰু পুবেৰুণখন বাৰ্লিন চহৰত প্ৰদৰ্শিত কৰা হৈছিল। আৰু ভাইটি হৈছে ফাৰ্ষ্ট এছামিজ কালাৰ ফিল্ম আৰু জয়মতী হৈছে ফাৰ্ষ্ট Assamese film আৰু কিমান চনত মুক্তি লাভ কৰিছিল জয়মতী সিনেমাখনে 1935ত। নেক্সট কোৱেশ্চন, ইন বাংলাদেশ ৰিভাৰ গংগা ইজ নন এজ? বাংলাদেশত গংগা নদী কি বুলি কোৱা হয়? দ্য কাৰেক্ট এনসাৰ ইজ অপশন এ পদ্মা। বাংলাদেশত গংগা নদীক পদ্মা বুলি কোৱা হয় আৰু ব্ৰহ্মপুত্ৰ নদীক যমুনা বুলি কোৱা হয় আৰু বৰাক নদীক বাংলাদেশত সুৰমা বুলি কোৱা হয়। Next question, first who told that earth rotates around the sun? প্ৰথমতে কোনে কৈছিল পৃথিৱীয়ে সূৰ্যৰ চাৰিওফালে ঘূৰে? The correct answer is option B কপাৰ্নিকাছ। প্ৰথমতে কপাৰ্নিকাছে কৈছিল যে পৃথিৱীয়ে সূৰ্যৰ চাৰিওফালে ঘূৰে। Next question, where did Britishers first open their factories in eastern part of India? ব্ৰিটিছে ভাৰতৰ পূব অংশত তেওঁলোকৰ কাৰখানাবোৰ প্ৰথমে ক'ত খুলিছিল? দ্য কাৰেক্ট এনসাৰ ইজ অপশন বি উৰিষ্যা। ব্ৰিটিছে ভাৰতৰ পূব অংশত উৰিষ্যাত প্ৰথমতে কাৰখানাবোৰ খুলিছিল। নেক্সট কুৱেশ্যন, দ্য নাগাৰ্জুন সাগৰ ডেম ইজ বিল্ড অন হুইচ ৰিভাৰ? নাগাৰ্জুন সাগৰ বান্ধ কোন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে? দ্য কাৰেক্ট এনসাৰ ইজ অপশন এ কৃষ্ণা ৰিভাৰ। নাগাৰ্জুন সাগৰ বান্ধ কৃষ্ণা নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে আৰু সুতলেজ নদীৰ ওপৰত বাক্ৰা নাঙল ডেম নিৰ্মাণ কৰা হৈছে আৰু মহানদীৰ ওপৰত হীৰাকুদ নদী বান্ধ নিৰ্মাণ কৰা হৈছে আৰু ভাগীৰথী নদীৰ ওপৰত তেহেৰী নদী বান্ধ নিৰ্মাণ কৰা হৈছে। নেক্সট কুৱেশ্যন, হু won India's first medal in Tokyo 2020 Olympics? টকিঅ' 2020 অলিম্পিকত ভাৰতৰ প্ৰথম পদক কোনে পাইছিল? দ্য কাৰেক্ট এনসাৰ ইজ অপশন ডি মীৰাবাই চানু আৰু তেওঁ ভাৰোত্তোলনৰ লগত জড়িত। নেক্সট কুৱেশ্যন, when ভাস্কৰ বৰ্মন sent as ambassador to হৰ্ষবৰ্ধন? ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনলৈ ৰাজদূত হিচাপে কাক পঠিয়াইছিল? The correct answer is option D হংসবেদ। ভাস্কৰ বৰ্মনে হংসবেদক হৰ্ষবৰ্ধনলৈ ৰাষ্ট্ৰদূত হিচাপে পঠিয়াইছিল। নেক্সট কুৱেশ্যন, হু ৰট নামঘোষা? নামঘোষা কোনে ৰচনা কৰিছিল? অপশ্যন এ দ্য কাৰেক্ট এনসাৰ ইজ অপশ্যন এ মাধৱদেৱ। নামঘোষা মাধৱদেৱে ৰচনা কৰিছিল আৰু শংকৰদেৱে কীৰ্তন ঘোষা ৰচনা কৰিছিল আৰু হেম সৰস্বতীয়ে প্ৰহ্লাদ চৰিত্ৰ ৰচনা কৰিছিল। নেক্সট কুৱেশ্যন, দ্য খাচী এণ্ড গাৰো আৰ দ্য অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট অফ? খাচী আৰু গাৰো হৈছে ডেছ ৰাজ্যৰ ভাষা? দ্য কাৰেক্ট এনসাৰ ইজ অপশ্যন চি মেঘালয়। খাচী আৰু গাৰো হৈছে মেঘালয় ৰাজ্যৰ ভাষা। আৰু নাগালেণ্ডৰ অফিচিয়েল লেংগুৱেজ কি? নাগালেণ্ডৰ অফিচিয়েল লেংগুৱেজ হৈছে ইণ্ডিয়ান ইংলিছ। নেক্সট কুৱেশ্যন, বাগুৰুম্বা ইজ এ ডেন্স অফ? বাগুৰুম্বা নৃত্য কোন জনগোষ্ঠীৰ লোকৰ? দ্য কাৰেক্ট এনসাৰ ইজ আমি সকলোৱে জানো ন, অপশ্যন এ বড়ো। বাগুৰুম্বা নৃত্য বড়োসকলৰ। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য নেম অফ দ্য বুক that Mamoni Raisom Goswami has received Sahitya Sabha Award? Mamoni Raisom Goswami সাহিত্য সভা হৈ আছে, ক্ষমা কৰিব,
সাহিত্য একাডেমি হ'ব সাহিত্য একাডেমি মামনি ৰয়ছম গোস্বামীয়ে সাহিত্য একাডেমি বঁটা পোৱা গ্ৰন্থখনৰ নাম কি ইয়াতে কাৰেক্ট হৈ আছে সাহিত্য একাডেমি পোৱা ইয়াৰে কাৰেক্ট আনসাৰ হ'ব অপচন এ মামনে ধৰা তৰুৱাল মামনি ৰয়ছম গোস্বামীয়ে মামৰে ধৰা তৰুৱালৰ নামৰ গ্ৰন্থখনৰ বাবে সাহিত্য একাডেমি বঁটা পাইছিল আৰু তেখেতৰ মামনি ৰয়ছম গোস্বামীৰ ৰিয়েল নাম হ'ল ইন্দিৰা গোস্বামী আৰু তেওঁৰ অটোবায়োগ্ৰাফি হ'ল আধা লেখা দস্তাবেজ নেক্সট কুৱেশ্যন হু এমং দ্য ফলোয়িং ইজ পপুলাৰলি ন'ন এজ দ্য পয়েট অফ সাগৰ দেখিছা নিম্নলিখিত কোন সাগৰ দেখিছাৰ কবি হিচাপে জনপ্ৰিয় দ্য কাৰেক্ট এনসাৰ ইজ অপশ্যন বি দেৱকান্ত বৰুৱা দেৱক সাগৰ দেখিছাৰ কবি হিচাপে জনাজাত নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য নেম অফ ছেকেণ্ড টাইগাৰ ৰিজাৰ্ভ ফৰেষ্ট আছাম অসমৰ দ্বিতীয়খন বাঘ সংৰক্ষিত বনাঞ্চলখনৰ নাম কি দ্য কাৰেক্ট এনসাৰ ইজ অপশ্যন বি নামেৰি নেশ্যনেল পাৰ্ক নামেৰি ৰাষ্ট্ৰীয় উদ্যান হৈছে দ্বিতীয়খন বাঘ সংৰক্ষিত বনাঞ্চল অসমৰ আৰু প্ৰথমখন বাঘ সংৰক্ষিত বনাঞ্চল হৈছে মানস নেশ্যনেল পাৰ্ক নেক্সট কুৱেশ্যন which state is officially declared as the first digital state of India কোনখন ৰাজ্যক আনুষ্ঠানিকভাৱে ভাৰতৰ প্ৰথম ডিজিটেল ৰাজ্য হিচাপে ঘোষণা কৰা হয় the correct answer is option A কেৰালা কেৰালাক আনুষ্ঠানিকভাৱে ভাৰতৰ প্ৰথম ডিজিটেল ৰাজ্য হিচাপে ঘোষণা কৰা হয় next question in this field is the দাদা চাহেব ফালকে award given কোন ক্ষেত্ৰত দাদা চাহেব ফালকে বঁটা প্ৰদান কৰা হয় the correct answer is option A film আৰু মিউজিকৰ লগত এটা এৱাৰ্ড হ'ল গ্ৰেমি এৱাৰ্ড খুব মনত ৰাখিব এক্সামত খুব আহি থাকে গ্ৰেমি এৱাৰ্ড এছ'চিয়েটেড উইথ হুইচ ফিল্ড তেতিয়া আপোনালোকে এনসাৰ কৰিব যে মিউজিকৰ লগত নেক্সট কুৱেশ্যন হু ইজ ন'ন এজ দ্য ফাউণ্ডাৰ অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ কাক ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতিষ্ঠাপক বুলি কোৱা হয় দ্য কাৰেক্ট এনসাৰ ইজ অপশ্যন এ এলেন অক্টেভিয়ান হিউমক ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতিষ্ঠাপক বুলি কোৱা হয় আৰু ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ গঠন হোৱাৰ সময়ত তেতিয়া ভাইচৰয় আছিল ডাফৰিন আৰু কিমান চনত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ গঠন হৈছিল 1885 আৰু ফাৰ্ষ্ট প্ৰেচিডেণ্ট আছিল WC বেনাৰ্জী ছেকেণ্ড প্ৰেচিডেণ্ট আছিল দাদাভাই নৌৰোজী আৰু থাৰ্ড প্ৰেচিডেণ্ট আছিল বদৰুদ্দিন তৈয়বজী আৰু ফাৰ্ষ্ট ফিমেল প্ৰেচিডেণ্ট হ'ল এনি বেচেণ্ট আৰু ফাৰ্ষ্ট ইণ্ডিয়ান ফিমেল প্ৰেচিডেণ্ট হ'ল সৰোজনী নাইডু নেক্সট কুৱেশ্যন হোৱাট ডাজ দ্য টাৰ্ম মেট্ৰলজি ডিলছ উইথ কিহৰ অধ্যয়নৰ লগত মেট্ৰলজি জড়িত দ্য কাৰেক্ট এনসাৰ ইজ অপশ্যন বি ষ্টাডি অফ ৱেডাৰ বতৰৰ বিষয়ে অধ্যয়নক মেট্ৰলজি বুলি কোৱা হয় আৰু ষ্টাডি অফ সয়েল মাটিৰ বিষয়ে অধ্যয়নক পেডোলজি বুলি কোৱা হয় পেডোলজি ষ্টাডি অপশ্যন চি দিয়া আছে ষ্টাডি অফ পপুলেশ্যন ইয়াক কোৱা হয় ডেমোগ্ৰাফি আৰু ষ্টাডি অফ বন কোৱা হয় অষ্টিঅলজি ষ্টাডি অফ বাৰ্ড ইজ কল্ড অৰিন্থলজি নেক্সট কুৱেশ্যন Madhubani is a style of folk painting is popularly in which state of India ভাৰতৰ কোন ৰাজ্যৰ সৈতে মধুবনী চিত্ৰশিল্প জড়িত দ্য কাৰেক্ট এনসাৰ ইজ অপশ্যন বি বিহাৰ মধুবনী চিত্ৰশিল্প বিহাৰৰ লগত জড়িত আৰু অন্ধ্ৰ প্ৰদেশৰ লগত কলমকাৰী পেইণ্টিং অন্ধ্ৰ প্ৰদেশৰ লগত জড়িত আৰু ৱেষ্ট বেংগলৰ লগত কালীঘাট পেইণ্টিং ৱেষ্ট বেংগলত দেখা যায় নেক্সট কুৱেশ্যন which of the following Indian state does not have coastline নিম্নলিখিত ভাৰতৰ কোনখন ৰাজ্যৰ কোনো উপকূল নাই আপোনালোকে অপশ্যনবোৰ এলিমিনেট কৰিলে ইয়াৰ এনসাৰটো ওলাই যাব মহাৰাষ্ট্ৰত দেখা যায় কেৰালাত দেখা যায় উৰিষ্যাতো দেখা যায় ৰাজস্থানত কোনো ধৰণৰ সাগৰৰ পাৰত অৱস্থিত নহয় তো আমাৰ কাৰেক্ট আনসাৰ হ'ব ৰাজস্থান থ্যাংক ইউ এভৰিৱান আমাৰ ভিডিঅটো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটি